ভাগৰিছিলি ভাগৰিছিলো মইতো সকলোৰে আগত তো দৰা কিবা কৰিছিলি শুনিছো কি কৰিছ দৰাটোৱে কিবা উত্তৰ দিব পাৰিছে পুৰা উত্তৰ দিব এনেকুৱা টান টান প্ৰশ্ন কৰিছো মক্কেলক তাক সুধিছো চালা বেটা তই বিয়া কৰি এজনী ছোৱালী বিচাৰি পালি নেকি বেলেগ ছোৱালী মৰি গ'ল নেকি এজনী ছোৱালী বিয়া কৰাৰ আগত তই এবাৰ কিয় ভাবি নাচালি এই ছোৱালীজনী ক'ৰবাত কেনেবাকৈ কেণ্ডিডেট থাকিব এইবোৰ কি বলকি আছ বেটা হাঁহকে মোবাইল চাই আছে একো প্ৰশ্ন উত্তৰ দিব পৰা নাই কেনেকে দিব কথা জানিল তোৰ আজি মনটো বৰ বেয়া কিয় বেয়া লাগিব কিয় বেয়া লাগিব আৰে মই ইমান শিশু প্ৰতিবেশী নহয় যে চচুৱে ভাল হ'লে মই বেয়া পাম চালা মাল খাব পাৰোঁ মাল খাই খাই নিজৰ জীৱন চালা বৰবাদ কৰি দিব পাৰোঁ তথাপিতো মই বেলেগৰ বেয়া চিন্তা কেতিয়াও নকৰোঁ বা ভাল লাগিছে সঁচাকৈ ভাল লাগিছে তাই বিয়া হৈ গৈছে ভাল লাগিছে আৰু ভাল লাগিছে তাইক মোৰ মনৰ কথা কোৱা নহ'ল তাই বেচেৰিয়ে মোৰ মনৰ কথা বুজাৰ চেষ্টাই নকৰে তাই কেনেকৈ বুজিব তই কেতিয়াবা তাইক কিবা কৈছ জানো কৈছ নে কি কোৱা হ'লে মই তাই বিয়াত আজি কাম কৰি মৰিব লাগে হা বাপেকে যাবলৈ দিলেহেঁতেন ৰাম পিতন দি খেদালেহেঁতেন ৰভা তলৰ পৰা এতিয়া কাকো নকলো কাৰণে কোনেও কথাটো নাজানে কাৰণে তাই বিয়ালে মই যোৱাৰ সৌভাগ্য হৈছে তাইক কইনাৰ সাজত দেখাৰ সৌভাগ্যকণ হৈছে এনেই ধুনীয়াই লাগিছে কিন্তু মোৰ কইনা হোৱা হ'লে আৰু বেছি ধুনীয়া লাগিলে ও গহনাও কিন্তু পিন্ধিছে দে ওলমি আছে সোণৰো ভিৰা ওলমি আছে কাপোৰো বঢ়িয়া পিছে ৰঙা টিকটিকীয়া ৰঙা নাই কপালৰ খেদি খুদি কিবা ভাল লগা নাই এনেকুৱা লাগিছে আশীৰ্বাদ কৰিছো তাই ভাল হওক মোৰ যি হয় হওক তাই ভাল হওক আশীৰ্বাদ কৰিছো যা মনটো বেয়া লাগিছে এই আগৰ সপোনবিলাকৰ কথা ভাবি দুখ লাগিছে মই কি সপোন দেখিছিলো জানো তাইক লৈ তাই ৰঙা কাপোৰ পিন্ধিব মই বেসুৰা গীত গাম তাই মোৰ মুখৰ সোপা মাৰি ধৰিব তাই নিজেই এটা গীত হৈ কি ধুনীয়া সপোন আছিল এইবিলাক কিয় ইমান দয়া কৰি আছ তই মোক কিয় ইমান পুতৌ কৰি আছ তই মোক কোন হয় তই মোৰ কাৰণে কোনো নহয় শুনিছ নহয় তুমি একোৱেই নহয় একো নহয় কাৰণে মৰম কৰিছো দয়া কৰিছো পুতৌ কৰিছো এইবাবেই যে তই মোৰ একো নহয় যা যা আরে সালা দেউতাৰ ওচৰত টিউচন কৰিবলৈ যাওঁ মনে মনে তোৰ চকুলে চাওঁ তই দেখাৰ আগতে চকু নমাই আনো কিয় জান কাৰণ তই মোৰ একোৱেই নহয় বিয়া হৈ গুচি গৈছিলি তোৰ বিয়াত নে কান্দিবলৈ মন গৈছিল বুকুত ভুকুৱাই ভুকুৱাই চিঞৰি চিঞৰি কান্দিবলৈ মন গৈছিল নাকান্দিলো এইবাবেই যে তই মোৰ একোৱেই বিয়া হৈ গুচি আহি কষ্ট পালি তোৰ কষ্ট দেখি মৰম কৰিবলৈ মন গৈছিল বুকুৰ মাজত সোমাই আশ্ৰয় দিবলৈ মন গৈছিল নিদিলো এইবাবেই যে তই মোৰ একোৱেই